হয় এক এপ্ৰিলৰ পৰা নতুন শিক্ষাবৰ্ষ আৰম্ভ হ'ল একমাহ প্ৰায় সম্পূৰ্ণ হৈছে আৰু এই মুহূৰ্তত শিৱসাগৰ জিলাতো শিক্ষা চৰকাৰী শিক্ষা ব্যৱস্থাৰ এখন দুখ লগা ছবি বৰ্তমান পোহৰলৈ আহিছে কাৰণ শিৱসাগৰ জিলাত পুনৰ এশ আঠখনৰো অধিক চৰকাৰী অসমীয়া মাধ্যমৰ বিদ্যালয় বন্ধ হোৱাৰ পথত কাৰণ এই বিদ্যালয়সমূহ ছাত্ৰ ছাত্ৰীৰ অভাৱৰ বাবেই বন্ধ কৰিবলৈ লৈ প্ৰস্তাৱ আগবঢ়োৱা হৈছে জিলা শিক্ষা প্ৰাথমিক বিষয়া কাৰ্যালয়ৰ তৰফৰ পৰা কাৰণ এই বিদ্যালয়সমূহ ছাত্ৰ ছাত্ৰীৰ অভাৱৰ বাবেই আন বিদ্যালয়ৰ লগত সংযোগ কৰিব বিচৰা হৈছে মই বৰ্তমান জনাব বিচাৰিছোঁ যে এই শিক্ষাবৰ্ষত তিনিখন শিৱসাগৰ জিলাৰ তিনিখন বিদ্যালয়লৈ এজনো ছাত্ৰ ছাত্ৰী নাহিলে নতুন নামভৰ্তীকৰণ নহ'ল সেইকেইখন হ'ল এশ ওঠৰ নন বেচেলিমাৰী এল পি স্কুল গৰু খুঁটি এল পি স্কুল গোহাঁই চেতিয়া এল পি স্কুল এশ পাঁচশ এসত্তৰ নং গোহাঁই চেতিয়া এল পি স্কুল এইকেইখনলৈ নাহিলে এগৰাকীও ছাত্ৰ ছাত্ৰী আৰু মই বৰ্তমান উপস্থিত আছোঁ এখন প্ৰাথমিক শিৱসাগৰ চহৰৰ মাজমজিয়া মেলাচকৰ প্ৰাথমিক বিদ্যালয়ত এই বিদ্যালয়খনৰ অৱস্থা মই বৰ্তমান দেখুৱাব বিচাৰিছোঁ এই বিদ্যালয়খনত আছে মাত্ৰ সাতগৰাকী ছাত্ৰ ছাত্ৰী আছে আৰু তাৰ বিপৰীতে আছে চাৰিগৰাকী শিক্ষক শিক্ষয়িত্ৰী তিনিগৰাকী শিক্ষক শিক্ষয়িত্ৰী আছে শিক্ষা বিষয়া কাৰ্যালয়ে জনোৱা অনুসৰি যে ত্ৰিছগৰাকী ছাত্ৰ ছাত্ৰীৰ বিপৰীতে এগৰাকী শিক্ষক বা শিক্ষয়িত্ৰী থাকিব লাগে কিন্তু ইয়াত তিনিগৰাকী শিক্ষক শিক্ষয়িত্ৰী আছে আৰু বিদ্যালয়খনত আছে সাতগৰাকী ছাত্ৰ ছাত্ৰী কিন্তু এটা অতি দুখৰ বিষয় যে আজি এই মুহূৰ্তত এই বিদ্যালয়খনত এজনো ছাত্ৰ ছাত্ৰী নাই এজনো ছাত্ৰ ছাত্ৰী নাই কাৰ ইয়াত এ এগৰাকীও আজি উপস্থিত নাই আৰু এনেধৰণে আচলতে চৰকাৰী বিদ্যালয়সমূহ চলিছে নেকি তাক লৈ প্ৰশ্ন উত্থাপন হৈছে মোৰ কাষত বৰ্তমান এই বিদ্যালয়খনৰ প্ৰধান শিক্ষক আছে মই জানিব বিচাৰিম আপোনাৰ বিদ্যালয়ত আজি এগৰাকীও ছাত্ৰ ছাত্ৰী নাই যিহেতু মানে আজি বৰষুণো হ'ল এক নম্বৰৰ কথা আমাৰ বিদ্যালয়ৰ পিছফালে পানী আছিলে সাতজন আছিলে আজি আজি উপস্থিত নাই

আপোনালোকে এইটো বিষয় মইও এই বিদ্যালয়ত বেলেগৰ পৰা অহা এক নম্বৰৰ কথা এই বিদ্যালয়ত তাৰমানে ওচৰতে আমাৰ কেইবাখনো বিদ্যালয় আছে এল পি অৰিজন আছে মোৰ পিছপালা আছে জ্ঞান আছিলে আগৰ এতিয়া মই তেখেতলোকৰ বিষয় লৈ মই ইমান নাজানিম কব মানে কথাটো কৈছো মইওতো নাজিৰ পৰা অহা ইয়াতে হেৰি অহা তেনেকুৱা হ'ল মানে সেইটো কাৰণেতো মই বিশেষ সেইটো ওপৰত ক'ব নোৱাৰিম আজিহে নাই অকল মানে আমাৰ বৰষুণ দিলে ইয়াত কি হয় পানী হৈ যায় বিহু বুলি নহয় পানী হয় পানী হৈ গ'লে আমাৰ ইয়াত ফটো আছে মানে ইয়াত ভিতৰত বোটেই পানী হৈ যায় নাই বৰষুণ দিলে মানে পানী হয় আমাৰ ইয়াত এইটো বহুত চাপৰ নাই সেইকাৰণে মানে আমি গুণোৎসৱৰ আগতো আগতে পানী হেৰি হৈছিল হয় এয়া হৈছে পৰিৱেশ মই মই বৰ্তমান এই স্কুলখনৰ পৰিৱেশ দেখুৱাইছোঁ এইটো এটা ক্লাছৰুম এই মুহূৰ্তত এতিয়া মই এঘাৰ বজাত এয়া দিনৰ এঘাৰ বজাত ইয়াত পঢ়া পাঠদান হৈ থাকিব লাগিছিলে কিন্তু পাঠদান নাই কাৰণ ছাত্ৰ ছাত্ৰী এজনো আজি উপস্থিত নাই আচলতে এনেধৰণেই প্ৰাথমিক বিদ্যালয়সমূহ চলিছে শিৱসাগৰ জিলাত বহু চৰকাৰী প্ৰাথমিক বিদ্যালয়ৰ অৱস্থা এয়া যাৰ পৰিণতিত আচলতে চৰকাৰী অসমীয়া মাধ্যমৰ বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰীৰ আগমনৰ সংখ্যা নামভৰ্তিৰ সংখ্যা ক্ৰমান্বয়ে হ্ৰাস পাইছে আৰু সেই ছবিখন স্পষ্ট হৈ পৰিছে কাৰণ এশ আঠখনৰ অধিক প্ৰাথমিক বিদ্যালয় শিৱসাগৰ জিলাত পুনৰ বন্ধ কৰ বন্ধ তথা আন বিদ্যালয়ৰ লগত চামিলকৰণৰ বাবে প্ৰস্তাৱ প্ৰেৰণ কৰা হৈছে আৰু সেয়াও অতি শীঘ্ৰেই কাৰ্যকৰীকৰণ হ'ব বুলি আমি জানিব পাৰিছোঁ আন বিদ্যালয়ৰ লগত চামিলকৰণৰ অৰ্থ কিন্তু এইখন বিদ্যালয় যে বন্ধ হ'ব সম্পূৰ্ণ সেয়া নিশ্চিত গতিকে এনেধৰণৰ পৰিৱেশ আচলতে কেতিয়া দূৰ হ'ব চৰকাৰী বিদ্যালয়বিলাকৰ যি আচলতে বহু চৰ ভাল চৰকাৰী বিদ্যালয় আছে সেইবিলাকত ভালদৰে পাঠদান হয় ছাত্ৰ ছাত্ৰী আহে সময়মতে কিন্তু এনেধৰণৰ বহু বিদ্যালয় আছে য'ত আচলতে পাঠদান ভালদৰে নহয় ছাত্ৰ ছাত্ৰী নাহে এই অসুবিধাসমূহ এই সমস্যাসমূহ কেতিয়া দূৰ হ'ব তাক লৈ বৰ্তমান বিভিন্নজনে আচলতে প্ৰশ্ন উত্থাপন কৰিছে